ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ বাবে বৰ প্ৰয়োজনীয় বিপৰীত শব্দ কিছুমান লৈ আহিছোঁ। অবৰ্ণৰে আৰম্ভ হোৱা বিপৰীত শব্দসমূহ আজি তোমালোকে চোৱাচোন। ইয়াৰ পৰৱৰ্তী সময়ত তোমালোকৰ বাকী বৰ্ণসমূহৰ বিষয়ে অৱগত কৰিম। অগ্ৰসৰ, অনগ্ৰসৰ, অন্ত, অনন্ত, অগ্ৰজ, অনুজ, অগ্ৰগামী, পশ্চাদগামী, অজলা, টেঙৰ বা বুধিয়ক, অটল, বাম বা তৰাং, অতিকায়, ক্ষুদ্ৰকায় বা ক্ষীণকায়, অতিক্ৰম, অনতিক্ৰম, অতিবৃষ্টি, অনাবৃষ্টি, অতীত, ভৱিষ্যৎ, অতীৱ, সীমিত, অত্যধিক, ন্যূনতম বা অনধিক, অত্যাৱশ্যকীয়, অনাৱশ্যকীয়, অদম্য, দম্য, অধ্যৱসায়, এলাহ, অধিকাৰ, অনধিকাৰ, অনাগত, গত, অন্ধ, চাক্ষুষ বা দৃষ্টিসম্পন্ন, অনবদ্য, নিন্দনীয়, অনুকূল, প্ৰতিকূল, অনুগত, অবাধ্য, অনুগ্ৰহ, নিগ্ৰহ, অনুমেয়, অননুমেয়, অনুৰাগ, বিৰাগ, অনুৰূপ, বিৰূপ, অনুসৰ্গ, উপসৰ্গ, অন্ত, বহি, অপৰাজিত, পৰাজিত, অপ্ৰমাদ, প্ৰমাদ, অবাৰ্চীন, প্ৰাচীন, অব্যৰ্থ, ব্যৰ্থ, অব্যাহত, ব্যাহত, অভাৱ, উভৈনদী, অভিমানী, নিৰভিমানী, অভিশাপ, আশীৰ্বাদ, অভিজ্ঞ, অনভিজ্ঞ, অভেদ্য, ভেদ্য, অভ্ৰষ্ট, ভ্ৰষ্ট, অভিলাষ, অনিচ্ছা, অভ্যাস, অনভ্যাস, অমৃত, গৰল, অম্লান, ম্লান, অৰাজনৈতিক, ৰাজনৈতিক, অৰুণোদয়, সূৰ্যাস্ত, অলপ, বেছি, অলিক, বাস্তৱ, অৱতল, উত্তল, অৱলম্বন, অনাশ্ৰয় বা অসহায়, অসীম, সসীম, অহংকাৰ, নিৰহংকাৰ, আকাশ, পাতাল, অধ্যাপক, অধ্যায়ী। ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিবা, লগতে চেনেলটো ছাবস্ক্রাইব কৰিবা, লাইক কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱৰ মাজত প্ৰচাৰ কৰিবলৈ নাপাহৰিবা। সকলোকে শুভেচ্ছা আৰু ধন্যবাদ জনালোঁ।